নমস্কাৰ অসমবাসী ৰাইজ, আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। এতিয়া আমি যাম হেমলতা ধাবলৈকে। এতিয়া আমি ওলাইছো হস্পিটেলৰ পৰা, এতিয়া আমি হেমলতা ধাবলৈকে গৈ আছো। এতিয়া মোৰ লগত আছে ছাৰ গৌৰৱ গগৈ, ছাৰ আছে গৌৰৱ গগৈ ছাৰৰ লগত ওলাই আছো মই। এতিয়া আমাৰ হস্পিটেলখনৰ গেট পালোঁ আমি। গেটটো পাৰ হ'লোঁ আমি। এতিয়া আমি বৰাগাঁৱৰ যিখন উৰণীয়া সেতু আছে, এই উৰণীয়া সেতুখনৰ ওপৰেৰে আমি পাৰ হৈ যাম। যাই অলপমান আগত ঘূৰি আহিব লাগিব, কাৰণ আমাৰ হস্পিটেলৰ সন্মুখেৰে পাৰ হৈ যোৱা ৰাস্তা এটা নাই, মানে সুবিধাটো নাই। অলপ আগত যাই মই ঘূৰি আহিম। আপোনাৰ ইয়াৰ পৰা বেছি দূৰ নহয় হেমলতা ধাবা। আপোনাৰ গোটানগৰ যিখন আপোনাৰ ৰেডিচন ব্লু আছে, ৰেডিচন ব্লুৰ অপজিটত হয় হেমলতা ধাবাখন। আজি যাওঁ, বহুত দিনৰ পৰা ভাবি আছিলোঁ হেমলতা ধাবাত এসাঁজ খাম। আজি চাই লওঁ গৈ কিনে কি স্পেচিয়েল পোৱা যায় তাত। যিটো স্পেচিয়েল পোৱা যাব সেইটোৱে আজি খাম বুলি ভাবি আহিছোঁ। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সুন্দৰকৈ চাই থাকিব। আপোনালোক গোটেইখিনি সম্পূৰ্ণভাৱে মই দেখাই দিম হেমলতা ধাবাত কি কি সুবিধা পোৱা যাব। আপোনালোকে আহিলে যাতে গোটেইখিনি সুবিধা উপভোগ কৰিব পাৰে, তেনেকুৱা হিচাপতে মই ভিডিঅ'টো বনাম বুলি ভাবিছোঁ। তাত যিমানখিনি মানে সুবিধা আছে গোটেইখিনি আপোনালোকক দেখাই দিম। আৰু বেছি দূৰ নাই, আৰু এই গোটানগৰ পালোঁ আমি। আৰু ইয়াত অকণমান গৈ আমাৰ আৰু 200 মিটাৰমান গৈ ইয়াত ৰেডিচন ব্লু এইখন পালোঁ আমি। ৰেডিচন ব্লুৰ সম্পূৰ্ণ অপজিটত হয়, আপোনালোকে আহিলে মানে সুন্দৰভাৱে উলিয়াব পাৰিব। এয়া হৈছে হেমলতা ধাবা। আমি হেমলতা ধাবাত এতিয়া সোমাই আছোঁ। এইপিনে গাড়ীৰ পাৰ্কিঙৰ সুবিধাসমূহ আছে, আপোনালোকে চাব পাৰে। এইবিলাক গোটেই গাড়ীবিলাক ৰাখি থৈ দিয়া আছে, এইবিলাক খালী হৈছে জেগাবিলাক, এইবিলাক গাড়ী পাৰ্কিং হয়। আজি পুৰা হেমলতা ধাবা খালী হৈ আছে। এতিয়া আহিছোঁহে আমি, আৰু বহুত মানুহ হ'ব কিছু সময় পিছত। এখন খুলি চাম কি কি পোৱা যায়। এখন আছে হেমলতা ধাবা, আপোনাৰ গোটানগৰ জালুকবাৰী গুৱাহাটী 14 অপজিট ৰেডিচন ব্লু। ফোন নাম্বাৰ এইটো তলতে দিয়া আছে, আপোনালোক আহিলে আহিব পাৰে ইয়াতে। চ' আপোনালোকে যোগাযোগ কৰিব পাৰে তেখেতসকলক। মেনুখন আপোনালোকে চাই লওক কি কি পোৱা যায় ইয়াতে হেমলতা ধাবাত। এতিয়া মই আপোনাৰ খাবৰ বিষয়ে কিছুমানে জানিবলৈ চেষ্টা কৰিম। ইয়াৰ মেনেজাৰক লগ কৰি এতিয়া মই কৰিম গোটেইখিনি কথা, গোটেই সবিশেষখিনি আপোনালোক জনাই আছোঁ। এতিয়া মই হেমলতা ধাবাত আছোঁ, দাদাৰ লগত মই কথা পাতিম। দাদাই ক'ব এতিয়া হেমলতা ধাবাখন কিমান বছৰ হ'ল চলিব, মানে কিমান চন এষ্টাব্লিছ হৈছিলে আপোনাৰ, সেইবিলাক কথা চব দাদাই ক'ব। দাদাই কিমান বছৰ হ'ল ইয়াত কৰ্ম ক্ষেত্ৰত, আৰু আগতে কেনেকুৱা চলিছিলে, আৰু বৰ্তমান কেনেকুৱা চলিছে, ভৱিষ্যত কেনেকুৱা বিচাৰে, সেইটো বিষয়ে দাদাই ক'ব এতিয়া। আপোনাৰ কিমান বছৰ হ'ল ইয়াত কাম দাদা বহুত ব্যস্ত আছে, অৰ্ডাৰবিলাক আহি আছে। চ' আপোনালোকে আহিব বুলি আশা কৰিলোঁ। আপোনাৰ হেমলতা ধাবাখন আপোনাৰ ইয়াতে, আপোনাৰ এইখিনি ইয়াতে দিয়া কৰে ন গোটানগৰতে আছে। আপোনাৰ হেমলতা ধাবাখন ৰেডিচন ব্লুৰ অপজিটত আছে, ঠিক আছে। আপোনাৰ সকলোৱে আহিব, ইয়াত ভাল লাগিব। ময়ো নিজে খালোঁ আপোনাৰ, চ' ভালেই হয় ইয়াতে গোটেইখিনি। আপোনাক মই দেখাই দিম কি কি খালোঁ। খালিখনৰ গোটেইখিনি বস্তু আহি পোৱা নাই, আহি পোৱা নাই যিখিনি আহি পাইছে সেইখিনি ইয়াত আপোনালোকক কৈ দিওঁ। খালিখনত কি কি আছে আপোনাক দেখাই দিওঁ বোলক।
চিকেন, মাটি মাহৰ দাইল, মচুৰ দাইল, আলু ভাজি, মিক্স ভাজি, পটল ভাজি, খাৰ, শাক ভাজি, ভেন্দি ভাজি, বেঙেনা পোৰা, সৰু মাছ ভাজি। গাড়ী চলাই আছে আৰু মই বহি আছোঁ আৰামত, পুৰা খাই লৈ আহিলোঁ, একদম পেট ভৰাই খালোঁ আমি। এই চাওক পুৰা চাৰে খাই লৈ পুৰা একদম খাইয়ে আছে, তিনিবিধমান মাংস খাইছে, পুৰা মাছ খাইছে, পূৰ্বাঞ্চল থালি, পূৰ্বাঞ্চল থালি তিনিবিধমান মাংস দিছে, মাছ দিছে, পনীৰ দিছে, তাৰে তাৰ ওপৰত আৰু এটা মটন কাৰী আৰু এটা মোক এক্সট্ৰা দি দিছে, কাৰণ মোৰ চেনেলটো বনাব যোৱাৰ কাৰণে, ভিডিঅ'টো বনাব যোৱাৰ কাৰণে। ভাল লাগিলে, ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট আৰু লগতে ছাবস্ক্রাইবটো কৰাই দিব। ধন্যবাদ, জয় আয়ম।